আমি শেষৰখন বৈঠকত যি সিদ্ধান্ত লৈছিলোঁ আৰু আনুষ্ঠানিকভাৱে আঞ্চলিক মৰ্চা গঠন হৈছিল আপোনালোকে জানে আৰু আজি আমাৰ চাৰিটা দলৰ ৰাইজৰ দল অসম জাতীয় পৰিষদ এ পি এছ এল চি কাথা ডাঙৰীয়া অখিল গগৈ ডাঙৰীয়া লুৰিণজ্যোতি গগৈ ডাঙৰীয়া আমি একেলগে বহিছিলোঁ সভাপতি কেইগৰাকী আৰু আপোনালোকক আমি যোৱাবাৰ কৈছিলোঁ যে আমি এখন শীঘ্ৰেই জাতীয় অভিৱৰ্তন এখন অনুষ্ঠিত কৰিম গুৱাহাটীত সেইমতে আজি আমাৰ তাৰিখটো নিৰ্ধাৰণ কৰা হৈছে তিনি অক্টোবৰ তিনি অক্টোবৰ তাৰিখে আমি গুৱাহাটীত আমাৰ অৱশ্যে ঠাইৰ সুবিধাটোৰ কথা আছে তাৰ লগত জড়িত হৈ গতিকে আমি তিনি অক্টোবৰ তাৰিখে অভিৱৰ্তনখন অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু তাৰপিছত আমাৰ এটা কথা আছিল যে সেই অভিৱৰ্তনৰ লগত সংগতি ৰাখি যিখন জাতীয় কৰ্মসূচী প্ৰস্তুত কৰিব লাগে সেই লৈ আমাৰ এটা আলোচনা হ'ল আজি দীঘলীয়া আৰু অৱশেষত সিদ্ধান্ত হ'ল যে প্ৰতিটো ৰাজনৈতিক মানে আঞ্চলিক দলে আমাৰ যি চাৰিটা দল আছে তেওঁলোকে নিজৰ নিজৰ কৰ্মসূচী নিজৰ নিজৰ মানে এখন এখন কৰ্মসূচী দাখিল কৰিব আৰু সেই চাৰিখন কৰ্মসূচীৰ মানে চালি জাৰি চাই আমি আমাৰ সিদ্ধান্ত গ্ৰহণ কৰিম আৰু কোনকেইটা আমি দাবী বা আমাৰ বক্তব্য বা আমাৰ আদৰ্শ কি ধৰণে আমি প্ৰতিফলিত কৰিম সেই কথাটো আমি সিদ্ধান্ত ল'ম পৰৱৰ্তী বৈঠকত মোটামুটি এইকেইটা সিদ্ধান্ত আৰু আমি য'তেই আমাৰ ঠাইতো এতিয়াও নিৰ্ধাৰণ হোৱা নাই ক'ত হ'ব স্থানটো সেইমতে আমি তাত প্ৰতিটো দলৰ আঞ্চলিক দলৰ পতাকা থাকিব আৰু সেই অভিৱৰ্তনত মঞ্চত থাকি ভাষণ দিবৰ কাৰণে জাতীয়তাবাদী ভৱমূৰ্তি আৰু আঞ্চলিকতাবাদত বিশ্বাসী বা পোষকতা কৰা ব্যক্তি বুদ্ধিজীৱী আমি তেনেকৈ বিচাৰিছোঁ আমি বিভিন্ন নামৰ কথা কৈছোঁ এতিয়াই আপোনালোকক সেই বিষয়ে নিশ্চয় কোৱাৰ সময় হোৱা নাই আমি কম সময়ত তেখেতসকল থাকিব আৰু আমি চেষ্টা কৰিছোঁ বিভিন্ন জনগোষ্ঠীৰ ব্যক্তিসকলৰ যাতে প্ৰতিনিধিত্ব থাকে সেই কথা আমি চিন্তা কৰিছোঁ আৰু এটা ভাল খবৰ যে আমাৰ লগত ইতিমধ্যে বিভিন্ন ৰাজনৈতিক অৰাজনৈতিক সংগঠনে যোগাযোগ কৰিছে আঞ্চলিক শক্তিয়ে যোগাযোগ কৰিছে এই মঞ্চলৈ আহিবৰ কাৰণে আৰু আজি ক'ব পাৰি নহয় জানো এই দুটা সংগঠন এটা কমতাপুৰ পিপলছ ফ্ৰণ্ট আৰু সোণোৱাল কছাৰী গণমঞ্চ এই দুয়োটাই আমাৰ লগত যোগাযোগ কৰিছিলে আৰু আজি আমি আটাইকেইগৰাকী সভাপতিয়ে এই কথাটো গুৰুত্ব আৰোপ কৰিছে যে তেওঁলোকে শীঘ্ৰেই আমাৰ ওচৰ লগলৈ আহিব আৰু অভিৱৰ্তনৰ আগতে তেওঁলোকে নিশ্চয় এটা সক্ৰিয় ভূমিকা ল'ব আৰু আমাৰ চাৰিটা দলৰ লগতে তেওঁলোকৰ পতাকাও উৰিব একেলগে আৰু ইতিমধ্যে আৰু সংগঠনে আমাৰ লগত যোগাযোগ কৰিছে আঞ্চলিক শক্তি যিয়েই নহওক যি আঞ্চলিক শক্তিয়ে আমাৰ লগত যোগাযোগ নকৰক কিয় আমি সেইটোত উৎসাহিত হৈছোঁ আৰু আমি তেওঁলোকৰ লগত আলাপ আলোচনা চলাই আছোঁ আৰু প্ৰতিজনে বেলেগে বেলেগে অখিল গুগ অখিলগৰ দৰে লুৰিণজ্যোতি গগৈ লুৰিণজ্যোতি গগৈৰ দৰে কাথা ডাঙৰীয়া কাথা ডাঙৰ মতে ডিমাছাসকলৰ লগত বা মই মোৰ মতে যি যি যোগাযোগ আছে সেইমতে আমি নানান ধৰণৰ কথা বতৰা পাতি আছোঁ আৰু সেই কথাটো আপোনালোকক আমি সময় জনাম মোটামুটি এইকেইটা সিদ্ধান্ত আমাৰ গ্ৰহণ কৰা হৈছে আৰু তিনি অক্টোবৰ অধিৱৰ্থনখন সফল কৰাৰ কাৰণে আমি আকৌ এখন প্ৰস্তুতি কমিটি গঠন কৰি সেইমতে দায়িত্ববোৰ ভগাই দিয়াৰ পৰিকল্পনা কৰিছোঁ আৰু এখন খুব সফল প্ৰায় দুহেজাৰতকৈ অধিক আমাৰ প্ৰতিনিধিৰ সমাৱেশত বা উপস্থিতিত আৰু লগতে সাংস্কৃতিক কিছু অনুষ্ঠানৰ জৰিয়তে আমি গুৱাহাটীত সেই অভিৱৰ্তনখন পাতিবলৈ স্থিৰ কৰিছোঁ সেই অক্টোবৰতে চাবিছৰ ৰূপৰেখা কিবা হ'ব নেকি নহয় ছাব্বিছটো আমাৰ আছে মূল লক্ষ্য সেইটোৱেই আমি আঞ্চলিক শক্তি একেখন মঞ্চলৈ আহি শক্তিশালী হ'ব খুজিছোঁ আমি কাৰো কাৰো সমৰ্থনত ঠিক নহয় আৰু অন্য ৰাষ্ট্ৰীয় দলৰ নিজৰ ভৰিত আমি নিজে থিয় হৈ শক্তিশালী হৈ আমি আগুৱাব খুজিছোঁ এই কথা আপোনালোকক বাৰম্বাৰ কৈ আহিছোঁ আৰু ছাব্বিছ আমাৰ মূল লক্ষ্য এই ছাব্বিছত আমি কেনেকৈ বিজেপিক হৰুৱাব পাৰিম তাৰ কাৰণে আমি বিৰোধী ঐক্য মঞ্চ অব্যাহত ৰাখিছোঁ আপোনালোকে দেখিছে সৌৰ সেইদিনা বৈঠক হৈ গৈছে গতিকে বিৰোধী ঐক্য মঞ্চ থাকিব কিন্তু আমাৰ আঞ্চলিক যি মৰ্চ মৰ্চা ইতিমধ্যে গঠন হৈছে এইখন শক্তিশালী কৰাৰ ওপৰত আমি মানে অত্যাধিক গুৰুত্ব আৰোপ কৰিছোঁ এইকাৰণে যে অসমত আঞ্চলিকতাবাদৰ জাতীয়তাবাদৰ এটা পৰিৱেশ আমি দেখা পাইছোঁ এইটো আছে কাৰণ আমাৰ কিন্তু সুযোগ্য নেতৃত্বৰ অভাৱত আচলতে আঞ্চলিকতাবাদ যিটো পুনৰ জীৱিত হোৱাৰ ক্ষেত্ৰত বা শক্তিশালী হোৱাৰ ক্ষেত্ৰত অলপ বাধা আহিছে সেই বাধা দূৰ কৰিবৰ কাৰণে আমাৰ এগৰাকী নেতাই একমত পোষণ কৰিছে আৰু তাৰ বাবে যি কৰিব লাগে সেই কামখিনি তেওঁলোকে কৰি যাব আৰু ছাব্বিছৰ অংকটো হৈছে মূল অংক বিজেপিক যেনে তেনে আমি ক্ষমতাচিত কৰিবই লাগে